গাইছ, আমি নিচে কাষতে আছোঁ, আমাৰ গৰ্বস্তি গাঁও, আমাৰ ওচৰতে এনে ৰং বিৰংকে দেখিছে না, আমাৰ দাদা হয় এজন শ্ৰী বুদ্ধেশ্বৰ গড় হয়, বুদ্ধগড় হয়, তেওঁ ইয়াত আজি হোলী খেলি আছে, উপভোগ কৰি আছে, তাকে অলপ দেখুৱাম। এওঁলোকৰ টীম আছে, হোলী খেলি আছে, লাঠি খেল খেলি আছে, তাকে অলপ দেখুৱাম। আৰু এইপিনেও আমাৰ দাদা বন্ধুসকল আছে, কোনোবা কোনোবা ছাৰ ককাইদেউ ভাইদেউ, এনেকৈ বোলক অকণমান দেখাবলৈ চেষ্টা কৰিম, বোলক বিজেতে সকলোকে চাই থাকিব, ইয়াতে হুঁচৰি হৈ আছে, তাকে দেখাবলৈ চেষ্টা কৰিম বোলক। বোলক বোলক বোলক, এতিয়া বিজেতে মজা হ'বলৈ গৈ আছে, আমি হোলী চাবলৈ যাওঁ, বোলক বোলক গাইজ, বোলক বোলক, ইয়াতে হোলী উপভোগ কৰি আছে, লাঠি খেল খেলি আছে, তাকে অলপ দেখাবলৈ চেষ্টা কৰিম, বোলক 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 বোলক, হোলী খেলি আছে, তাকে বোলক গাঁও উপভোগ কৰি আছে, অলপ দেখাবলৈ চেষ্টা কৰিম। হোলী কেনেকুৱা ভণ্টি, ভাল ভালে, ঠিক আছে খেলিবলৈ, টিকলি ভাল খেলিছা, নামটো কি, নিমল গড়, হোলী কেনেকুৱা, ঠিকে আছে ন, ভালে ঠিক আছে, ভাল কথা, অঁ হেল্ল' গাইজ, হেল্ল' গাইজ, আপোনালোকে চাব ভিডিঅ'বিলাক, লাইক কমেণ্ট আৰু শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব, বহুত আনন্দ উল্লাস এটা চলি আছে আমাৰ গাঁৱতে, ঘৰবস্তি আমাৰ গাঁৱৰ নিচে কাষতে, আপোনালোকে ভালকৈ চাব ভিডিঅ'বিলাক, বহুতখিনি ভাল লাগিছে, ধুনীয়াকৈ উপভোগ কৰি আছে ইয়াত। হেল্ল' গাইজ, এয়া এওঁলোকৰ পৰম্পৰা হয় হোলী, ইয়াত এতিয়া সেৱা কৰিব, এতিয়া এওঁলোকে তাকে অলপ দেখাবলৈ চেষ্টা কৰিছোঁ, চব সকলো লগতে বহিব, এতিয়া কণমানি ভাইটি ভণ্টি দাদা বাইদেউ খুৰা ককা দদৌ চব বহিব, এতিয়া সকলো বহিব, এতিয়া ধুনীয়া চাই আশীৰ্বাদ দিব, এতিয়া আপোনালোকে শুনিব কেনেকুৱা কি হয়, তেরে কার
जे सफल करे सिद्धि करे भगवान سيغ چڑھے ماں درگا ملے گڑور چڑھے بھگوان شیوے چڑھے شیو شنکر ملے سب کوئی جے ولكن يجب ان يكون هناك